পুনৰ বিতৰ্কত সোমাই পৰিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ। ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি নেকি চৰকাৰৰ? যোৱাকালি 20 ফেব্ৰুৱাৰী তাৰিখে অনুষ্ঠিত হোৱা ইংৰাজী বিষয়ৰ পৰীক্ষা হ'ব নেকি বাতিল? ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ ভয় নকৰে নেকি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে? যোৱাকালি সোমবাৰে অনুষ্ঠিত হৈছিল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা। প্ৰথম দিনাই প্ৰায় 4 লাখ ছাত্ৰ ছাত্ৰীয়ে দিছিল ইংৰাজী বিষয়ৰ পৰীক্ষা। তাৰ পিছতে একাংশ ছাত্ৰ ছাত্ৰীৰ ক্ষোভ। পুনৰ জনাই আছো এই গুৰুত্বপূৰ্ণ বাতৰিটো। কেৱল আপোনাৰ আপোন চেনেল ৰিপাব্লিক মিডিয়া অসমে প্ৰথমে প্ৰকাশ কৰিছে এই বাতৰিটো। পুনৰ জনাই গৈছো গুৰুত্বপূৰ্ণ বাতৰিটো। বাতিল হ'ব নেকি ইংৰাজী বিষয়ৰ পৰীক্ষা? একাংশ ছাত্ৰ ছাত্ৰীয়ে ক'ব বিচাৰিছে শিক্ষা সংসদ আৰু অসম চৰকাৰে হেতালি খেলিছে ছাত্ৰ ছাত্ৰীৰ লগত, কিয়নো অভিযোগ উঠিছে। প্ৰশ্নকাকতত যিবোৰ প্ৰশ্ন আহিছে সেইবোৰ প্ৰশ্ন কেতিয়াও ছাত্ৰ ছাত্ৰীসমূহে পৰা নাছিল। আমাৰ হাতত আহি পৰিছে ছাত্ৰ ছাত্ৰীসমূহে দিয়া ছ'চিয়েল মিডিয়াৰ যোগে দিয়া অভিযোগসমূহ। পুনৰ জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। পুনৰ বিতৰ্কত অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদ। ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিছে নেকি অসম চৰকাৰে? যোৱাকালি 20 ফেব্ৰুৱাৰী তাৰিখে অনুষ্ঠিত হোৱা ইংৰাজী বিষয়ৰ পৰীক্ষাক লৈ পুনৰ বিতৰ্ক। বাতিল হ'ব নেকি ইংৰাজী বিষয়ৰ পৰীক্ষা? এই বৰ্ষত প্ৰায় 4 লাখ ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত বহিছিল। একাংশ ছাত্ৰ ছাত্ৰীয়ে ক'ব বিচাৰিছে যে এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দি আছে সেইসকল ছাত্ৰ ছাত্ৰী ক'ভিডৰ সময়ত চৰকাৰে পৰীক্ষা নাপাতাকৈ তেওঁলোকক পাছ কৰাই দিছিল। একাংশ ছাত্ৰ ছাত্ৰীয়ে ক'ব বিচাৰিছে যে ক'ভিডৰ টাইমত ক্লাছ 10 চৰকাৰে পৰীক্ষা নাপাতাকৈ পাছ কৰি দিয়াৰ বাবে এই সুবিধা লৈছে চৰকাৰ প্ৰশাসনে। পুনৰ বিতৰ্কত অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদ। এই মুহূৰ্তত আমাৰ মাজত মৌৰী বসুমতাৰী নামৰ ছোৱালী এজনীৰ ভাষ্য আহি পৰিছে, কমেণ্টত ভাষ্য আহি পৰিছে। তেওঁ কৈছে, আমাৰ পৰীক্ষাত চিনাকি প্ৰশ্ন লগ পাম বুলিহে পঢ়ি গৈছিল, কিন্তু অচিনাকি প্ৰশ্নকো যে লগ পাম বুলি ভবাই নাছিলোঁ। আন এজন পৰীক্ষাৰ্থীয়ে কৈছে, ইংলিছৰ পৰীক্ষা দিয়াই বাকীকেইখন নিদিও নিদিও লাগিছে, মামা আমাক স্কুটি নালাগে। একাংশ ছাত্ৰ ছাত্ৰীৰ অভিযোগ, স্কুটি দিব নালাগে বুলিহে এনেকুৱা চৰকাৰে প্ৰস্তুতি কৰা বুলি অভিযোগ তুলিছে। নিউজ ডেস্ক ৰিপৰ্ট, ৰিপাব্লিক মিডিয়া অসম।